নমস্কাৰ বন্ধুসকল আপোনালোকে কি আপোনাৰ মাক দেউতাকক এন্ড্ৰইড মোবাইল এটা গিফ্ট কৰিম বুলি ভাবিছে নেকি আপোনাৰ মাক দেউতাকে অকল মোবাইলটো ফোন কৰিবৰ কাৰণে ব্যৱহাৰ কৰে নেকি আপোনালোকৰ মাক দেউতাকেও কি আপোনাক মোবাইল ফোনটো ইউজ কৰিবৰ কাৰণে ট্ৰেইনিং দি থাকিবৰ কাৰণে কৈ থাকে নেকি আপোনালোকে অলৰেডি থাম্বনেইলত দেখি আহিছে যে এইটো ভিডিঅ' মই মোবাইল ফোনৰ বেসিক ইউজৰ ওপৰত বনাইছো এইটো ভিডিঅ' আপোনালোকে তেওঁলোকক দেখুৱাব পাৰে এইটো ভিডিঅ'ত তেওঁলোকে কমপ্লিটলি চোৱাৰ পিছত যদি মোবাইলৰ ব্যৱহাৰটো তেওঁলোকৰ হাতৰ লগত পানী খোৱা নিচিনা যদি হৈ নাযায় তো আপোনালোকে মোক কমেন্ট বক্সত কমেন্টছ কৰি গালি দিব পাৰে মোৰ নাম হৈছে Santonu Kachari আপোনালোকে চাইছে টাৰ্নছ উইথ এছ Kachari ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব আগলৈ এনেকুৱা টাইপৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া আপোনালোকে মোবাইলটো অন কৰাৰ লগে লগে এনেকুৱা টাইপৰ স্ক্ৰীন এটা দেখিব এতিয়া ভিডিঅ'টো আগবঢ়াৰ আগতে আপোনালোকৰ কিছুমান বস্তু জানি থোৱাৰ প্ৰয়োজন আছে সেইখিনি বস্তু মই আপোনালোকক টেকনলজিক্যালি বুজাব নাযাওঁ আপোনালোকক মই মোৰ নিজৰ ষ্টাইলত বুজাব ট্ৰাই কৰিম তো ভিডিঅ'টো শেষলৈ চাই থাকিব আপোনালোকৰ মোবাইলটো হৈছে অৰ্থাৎ আপোনাৰ অপাৰেটিং সিস্টেম মোবাইলৰ যোনটো এন্ড্ৰইড অপাৰেটিং সিস্টেম হেতু আপোনালোকে এটা বিহু ফাংচন হোৱা ষ্টেজ বুলি ধৰি লওক আৰু তাত থকা এপখিনি হেতু ষ্টেজটোত পাৰফৰ্ম কৰা আৰ্টিষ্ট কেটা বুলি ধৰি ল'ব পাৰে এতিয়া আপোনালোকে কক ষ্টেজত উঠা সব আৰ্টিষ্টে জানো সব কাম কৰিব পাৰে যিকেটা সিঙ্গাৰ হিহতে অকল গানেই গায় আৰু যিকেটা ড্যান্সাৰ হিহলকেটা অকল ড্যান্সে কৰে যিকেটা কমেডিয়ান হিকেটা অকল কমেডিয়ে কৰে আৰ্টিষ্ট কেটা নিজে যোনটো কামৰ এক্সপাৰ্ট হিটো কাম কৰে ঠিক তেনেকুৱাকে এপ কেটাও সব কেটাৰ নিজৰ নিজৰ এটা পাৰপাস থাকে নিজৰ নিজৰ এটা কাম থাকে এপ কেটা সেই ধৰণে অকল নিজৰ কামটোহে কৰে মোবাইলৰ বেসিক এপ কেটাৰ ভিতৰত হৈছে এটা ফোন এপটো খুলি আপোনালোকে যিকোনো নাম্বাৰ এটাত ফোন লগাব পাৰে মোবাইল এটা সাধাৰণতে ফোন কৰিবৰ কাৰণে ইউজ হৈছিল ষ্টাৰ্টিংত ফোনটো হৈছে আপোনাৰ মোবাইলৰ বেসিক এপ আমি এতিয়ালৈকে মোবাইলৰ পৰা কেনেকৈ ফোন কৰিব পাৰি হেতু শিকিলো এতিয়া মোবাইলৰ 2 নম্বৰ বেসিক এপটো হৈছে কন্টেক্টছত আমি মোবাইল নাম্বাৰখিনি সেভ কৰি ৰাখিব পাৰো আৰু আগলৈ যদি কাৰোবাক ফোন কৰিব বিচাৰো আমি কন্টেক্টছৰ পৰা ডাইৰেক্ট হেতু নাম্বাৰলৈ ফোন লগাব পাৰো মোবাইলৰ থাৰ্ড বেসিক এপ হৈছে মেছেজ আজিকালি মানুহে সাধাৰণতে এইটো এপ ব্যৱহাৰ নকৰে যদিও বেংকৰ যিকোনো মেছেজ ট্ৰানজাকচন ৰিলেটেড বা ওটিপি অকল এইটো এপতে আহে এতিয়ালৈকে আমি মোবাইলৰ বেসিক এপ কেটা ইউজৰ বিষয়ে শিকিলো নেক্সট এপটো হৈছে কেমেৰা এইটো এপ ব্যৱহাৰ কৰি আমি ফটো বা ভিডিঅ' ৰেকৰ্ড কৰিব পাৰো এয়া হৈছে মই এনেই নিজকে ৰেকৰ্ড কৰি আপোনালোকক দেখুৱাই দিলো কেনেকুৱাকৈ আপোনালোকে ভিডিঅ' ৰেকৰ্ড কৰিব পাৰে আপুনি কেমেৰা এপটো ইউজ কৰি যিকোনো ফটো বা ভিডিঅ' এটা কেপচাৰ কৰিলে আপুনি কেপচাৰ কৰা ফটো বা ভিডিঅ'টো চাবৰ কাৰণে আপুনি সিম্পলি ফটোছত ক্লিক কৰক ফটোছত আপোনাৰ এতিয়ালৈকে কেপচাৰ কৰা যিকোনো ফটো বা ভিডিঅ' তাত ষ্ট'ৰ হৈ থাকিব হেতু ডিলিট নকৰা পৰ্যন্ত নেক্সট এপটো মোবাইলৰ বেসিক এপ নহয় যদিও এটো আমাৰ ডেইলি লাইফত সদায় ইউজ হৈ থকা এটা প্ৰয়োজনীয় এপটোৰ নাম হৈছে হোৱাটছআপ এপটো ব্যৱহাৰ কৰি আমি মানুহক মেছেজ কৰাৰ উপৰিও অডিও কল বা ভিডিঅ' কল পৰ্যন্ত কৰিব পাৰো এইখিনি কামৰ উপৰিও আমি হোৱাটছআপ ইউজ কৰি মানুহক যিকোনো ফটো যিকোনো ডকুমেন্টছ বা যিকোনো ভিডিঅ' পঠিয়াব পাৰো নেক্সট অতিকৈ প্ৰয়োজনীয় এপটো হৈছে আপোনাৰ ইউটিউবটো কি বস্তু আজিকালি তো সবে জানেই তো মই বিশেষকৈ বুজাব নাযাওঁ আপোনালোকে ইউটিউবত সাৰ্চ কৰিব পাৰে টাৰ্নছ উইথ এছ Kachari ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি নটিফিকেশ্যন অলত ক্লিক কৰি লওক আপোনালোকে চেনেলটো ভিজিট কৰিব পাৰে ভিডিঅ'ছত গৈ মই তাত এনেকুৱা টাইপৰ ইনফৰ্মেটিভ ভিডিঅ' আপলোড কৰি থাকো আপোনালোকে সেইবিলাক ভিডিঅ' ভিজিট কৰিব পাৰে লাষ্টলি আপুনি মোবাইলৰ এপ এটাৰ বিষয়ে জানি থওক এপটোৰ নাম হৈছে প্লে ষ্ট'ৰটো যদি মই সাধাৰণ ভাষাত ক'ব যাওঁ এটো হৈছে মোবাইলৰ এপ কেটাৰ এটা দোকান য'ত গৈ আমি নিজৰ প্ৰয়োজন সাপেক্ষে যিকোনো এপ তাৰ পৰা ডাউনলোড কৰিব পাৰো বন্ধুসকল ভিডিঅ'টো আজি ইমানেই
ভিডিওটো যদি চাই ভাল পাইছে লাইক কৰি দিব আৰু যাক এইটো ভিডিওৰ প্ৰয়োজন আছে বুলি ভাবে তালৈ ভিডিওটো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।